এতিয়া পুৰণা বিজেপিৰ মাজত বাঘ ওলাইছে বুলি এতিয়া ভাবি আছোঁ লাহে লাহে গম পাম কাগজৰ বাঘনে সঁচা খচি বাঘ এতিয়া এতিয়াই মই বেছি কথা ক'ব বিচৰা নাই কিন্তু এইটো আগতেই মই কৈছিলোঁ যে যেনেকৈ বিজেপিটো কংগ্ৰেছযুক্ত হৈছে আৰু কংগ্ৰেছ এতিয়া হিমন্ত বিশ্বমুক্ত হৈছে তেনেকৈ বিজেপিটো এতিয়া পুৰণা নতুনৰ সংঘাতটো আমি ভৱিষ্যতবাণী কৰিছিলোঁ আৰম্ভ হ'ব বুলি সেইটো অৱধাৰিত আছিল কিন্তু এতিয়াতো দেখিছোঁ যে এতিয়া টাইগাৰ পুৰণা টাইগাৰ কাগজতে শেষ হয়নে চাৰি তাৰিখৰ পাছত আৰু স্পষ্ট হ'ব সেইখিনি তেওঁলোকৰ আভ্যন্তৰীণ কথা কিন্তু বিজেপি শাসনত থাকোঁতে এই যিটো সংঘাত আৰম্ভ হৈছে ইয়াৰ পৰা অসমবাসীৰ বহুত লোকচান হ'ব কাৰণ এতিয়া চৰকাৰী দলটো যেতিয়া অন্ত কলহ লিপ্ত হ'ব আৰু কেৱল নিষ্ঠাবান পুৰণা বিজেপিখিনিক যেনেকৈ বাদ দি পেলাই তেওঁলোকে ধনকেন্দ্ৰিক ৰাজনীতি কৰিব বিচৰা মানুহখিনিয়ে বিজেপি দলটো দখল কৰিছে সেইটো এতিয়া অসুখ সময় মুখ খুলিছে কিন্তু পুৰণা বিজেপিয়ে কি কৰে সেইটো চাই থাকক ইয়াত আমি ইমান মূৰ্ঘমাই থকা নাই এইটো হ'বই যিবিলাক মানুহে কপালৰ ঘাম মাটিত পেলাই এই দলটো অসমত বীজ ৰুইছিলে যেতিয়া ঘৰখনৰ মুৰব্বীজনক আপুনি বিভিন্ন আজোহাতত অলাগতিয়াল কৰিব বিচাৰিব তেতিয়া কোনোবা মনে মন থাকিব কিন্তু চবটো মনে মনে নাথাকে আৰু এই ক্ষেত্ৰত তেওঁলোকে কি ধৰণে কি ষ্ট্ৰেটেজি কৰিছে এইটো মই নাজানো এইটোতো চবেই দেখিছে বিজেপিৰ প্ৰাক্তন সভাপতি প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই ডাঙৰীয়াক অফিচত পিটি দিব লাগে বুলি কৈছিলে তাতকৈ আৰু বেলেগ কিবা উদাহৰণ লাগে নেকি আজি আমাৰ পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া সভাপতি আমি সদায় তেখেতক আগস্থান দি লগত লৈ থাকোঁ আমি তেখেতৰ দিহা পৰামৰ্শ নোলোৱাকৈ আমি কিবা সিদ্ধান্ত লৈছোঁ বুলি কোনো ক'ব নোৱাৰে আমাৰ এজনেই প্ৰাক্তন সভাপতি আছে পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া তেখেতৰ স্থান মান আমাৰ দলত কেনেকুৱা আপোনালোকে পৰ্যালোচনা নিশ্চয় কৰে আৰু বিজেপিৰ প্ৰাক্তন সভাপতি ৰাজেন গোহাঁই ডাঙৰীয়া ৰমেন ডেকা ডাঙৰীয়াৰ স্থান মান কেনেকুৱা ৰমেন ডেকা ডাঙৰীয়াই ছ'চিয়েল মিডিয়াত লিখে যে মই মুখ্যমন্ত্ৰীৰ এপইণ্টমেণ্ট নাপাওঁ ৰাজেন গোহাঁই ডাঙৰীয়াই অফিচলৈ আহিলে কোবাই দিব লাগে বুলি কয় গতিকে এইটোতো বিজেপি নহয় এইটোতো কংগ্ৰেছৰ পৰা যোৱা মানুহখিনিয়ে কোনো আদৰ্শৰ কাৰণততো যোৱা নাই এছ এছ আলৱালিয়া ডাঙৰীয়াৰ প্ৰেছ মিটটোৰ পাছতহে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপি লৈ গৈছে আমি আগতে কৈ থাকোঁতে ভাবে যে কংগ্ৰেছে কয় এতিয়া বৰঘৰতে ওলাইছে কথা বতৰা